একো নাজানে, দিলে খাব নিদিলে নাই, বা বৌ মোক ভাত দি বা পানী দি, সেইখিনি চাইকেল টাইকেল চলাব পাৰে নেকি? একো নাজানে, বাইক নাজানে, চাইকেল নাজানে, ঘূৰিব নাজানে, বিচাৰ খোচাৰ কৰি আছে আপোনালোকে? অঁ বিচাৰি আছোঁ হয়, আৰক্ষীকো জনাইছে, জনাইছোঁ। আমি এতিয়া কি ক'ম, আপোনালোকে যদি অলপমান অনুগ্ৰহ কৰি যদি আপোনালোকে বিচাৰ হেৰি কৰিম, এতিয়া যদি মানুহজনক ওলাই দিল হয় আমি একদম নথৈ আনন্দী হ'লোঁ হয় আৰু। থানাত জনাইছে আপোনালোকে? অঁ জনাইছে। পুলিচৰ ফালৰ পৰা কিবা পদক্ষেপ লৈছেনে? নাই, একো আমাক দিয়াও নাই, আমি এতিয়া হেৰি সেনেকৈ নাজানো, সেই নাজানাৰ কাৰণে আমি ক'তো যোৱা নাই আৰু। কি অনুমান কৰে ক'ত যাব পাৰে আপুনি? কি এতিয়া ক'ত গ'ল এতিয়া, না কোনোবা হেৰি কৰি অপহৰণ কৰি লৈ গ'ল, না বোলে মানুহ এনে ফূৰ্তিতে গাড়ীত উঠাই লৈ গ'ল,